মা ও মা মা পাহিৰ বাইকৰ বিয়া নহয় জানানে নাই ও আই ইমান অকণমানি ছোৱালীজনীৰ বিয়া তাইনো বয়স কিমান হৈছে কতনো অকণমানি ইমান ডাঙৰ হ'ল সোতৰ বছৰমানটো হ'ল চাগে হেৰ ষোল্ল সোতৰ বছৰ বয়স বিয়া পতা বয়স নহয় নহয় আৰু এয়া আইনমতেও দণ্ডনীয় সোনকালে বিয়া পাতিলেনো কি হ'ব তোৰ পুতলাকেইটা আনচোন চা তাই বিয়া সোনকালে পাতিলে সোনকালে মাকো হ'ব তাইৰ গৰ্ভত থকা সন্তানটি ভাল খাদ্য নাখায় জন্মৰ পাছত পুষ্টিহীনতাত ভুগিব আৰু সেই চক্ৰ চলিয়েই থাকিব অঁ এইটো বৰ দৰকাৰী কথা ন মা মই পাহি কথাটো ক'ম দেই মা শুনাচোন এটা বৰ ভাল খবৰ আছে ভাল খবৰ কিনো ভাল খবৰ তুমি কোৱা কথাখিনি আশা বাইদেৱে পাহিহঁতৰ ঘৰত বুজালে নহয় এতিয়া হেনো বায়েকক বিয়া নিদিয়ে কলেজলৈহে পঠাব